এই মুহূৰ্তত হৃদম ঠাকুরিয়াৰ সৈতে মৌসুমী শর্মা বৰুৱা। মৌসুমী, কৰিছে শোণিতপুৰৰ ঢেকিয়াজুলিৰ হৃদম ঠাকুৰিয়াই, আৰু এই মুহূৰ্তত হৃদম আছে আমাৰ সৈতে। আমি তেওঁৰ মনৰ ভাৱ জানিব চেষ্টা কৰিম। প্ৰথম স্থান মেট্ৰিকত প্ৰথম স্থান, সেয়া সকলোৰে এটা সপোন থাকে। কেনেকুৱা তোমাৰ সপোন আছিলে? সপোন বুলি কবলৈ গ'লে মই ৰেংকৰ পিছফালে দৌৰা নাছিলোঁ, পঢ়ি গৈছিলোঁ। পঢ়োতে যেতিয়া পৰীক্ষা দিলোঁ ভাবিছিলোঁ যে এটা ভাল ৰেংক আহিব পাৰে, কিন্তু ফাৰ্ষ্ট ৰেংক মোৰ কাৰণে আনএক্সপেক্টেড বুলিয়ে ক'ব পাৰি। তথাপিও আহিল, ভাল লাগিল। এতিয়া মোৰ কি কম আৰু, মই বুজাও আৰু কেনেকুৱা ফিলিং হৈছে, ফিলিংছ হৈছে। বিশেষকৈ মোৰ ভাবি পেলাই ভাল লাগিছে যে মোৰ ঘৰত চাগে কেনেকুৱা হৈছে। এতিয়ালৈকে মই দেউতাৰ লগত কথাই পতা নাই, দেউতাই চাগে বিজি হৈ আছে। গতিকে সেয়াই ভাল লাগিছে, দেউতাহঁতক অকণমান সময়ৰ কাৰণে হ'লেও যে সুখখিনি দিব পাৰিছোঁ, সেইখিনিয়ে মোৰ কাৰণে আৰু বহুত। তোমাৰ কৃতকাৰ্যতাত বহুত বহুত শুভেচ্ছা আমি জনাইছোঁ। আৰু যিহেতু এতিয়া তুমি ইয়াত কোচিং কৰি আছিলা? হয় হয়, মই এল এন কেৰিয়াৰ ইনষ্টিটিউটত টু ইয়াৰ্চ কোচিং কৰি আছোঁ, জে ডাবল ই মেইনছ প্লাছ এডভান্সৰ কাৰণে। যদিও মই ইঞ্জিনিয়াৰিঙৰ কাৰণে কৰি আছোঁ, তথাপিও ইঞ্জিনিয়াৰিং মোৰ সপোন নহয়। মই আচলতে বেচিক ছায়েন্স পঢ়িব বিচাৰোঁ, তাৰ কাৰণে আই আই এছ চি বেংগালোৰ বুলি এখন ইনষ্টিটিউট আছে, তাত ফিজিক্সত মই বেচেলৰ ডিগ্ৰীটো ল'ব বিচাৰোঁ। তাৰপিছত এখন ভাল ইনষ্টিটিউটত সেয়া কৰা মোৰ মাষ্টাৰ্ছ আৰু পি এইচ ডি কৰি পেলাই এজন ভাল ফিজিচিষ্ট হ'ব বিচাৰোঁ মই। তুমি 596 নম্বৰ পাইছা? হয় চাগে, মই নিজে চোৱাই নাই এতিয়ালৈকে। গম কেতিয়া পালা খবৰটো? এই ছাৰ মানে আমি ক্লাছ চলি আছিল, আমাৰ কেমেষ্ট্ৰি ক্লাছ চলি আছিল, তেতিয়া ছাৰ গ'ল, ছাৰে গৈ পেলাই মোক মাতিলে। তাৰপিছত যেতিয়া খবৰটো দিলে মোৰ মানে কি ক'ম আৰু, কেনেকুৱা লাগিছে, গোটেই ক্লাছৰ আগত দিছে খবৰটো, ভাল লাগিছে, মই বুজাও নোৱাৰো তেতিয়া কেনেকুৱা হৈছে আৰু। তেতিয়া ক'লে যে এনেকুৱা এনেকুৱা কথা, তুমি অসমৰ ভিতৰত প্ৰথম হৈছা, এতিয়া মিডিয়া আহিছে, সেয়াই আৰু তেনেকৈ গম পাইছোঁ কথাটো। ৰিজাল্টটো যিহেতু ঘপককৈ দিয়া হৈছে, আজি গমটো পোৱা নাছিলা হয়তো দিব? নাই নাই নাই, মইতো আজি দিনতহে গম পাইছোঁ যে আজি বোলে ৰিজাল্ট দিব। এনেইতো ভাবিছিলোঁ 30 বা 31 তাৰিখে দিব বুলি, তাৰপিছত যেতিয়া দিলে আৰু ভয়ো লাগি আছিল, শুনিছোঁ 10টা বজাত দিব, ভাবিছোঁ ঘৰত বা কি হৈ আছে, এতিয়া দেউতাহঁতে চাগে গালিয়ে পাৰিব মোক বোলে ৰিজাল্ট বেয়া হ'ল বুলি। তথাপিও ভালেই হ'ল বাৰু। তোমাৰ এক্সপেক্টেশ্যনছ কি আছিলে, কেনেকুৱা ভাবিছিলা? মোৰ এক্সপেক্টেশ্যনছ আছিলে যে ৰেংক থাকিব টপ টেনৰ, সেয়াই আৰু। তথাপিও কোনটো মই স্পেচিফিকেলি ৰেংক ক'ব নোৱাৰোঁ এতিয়া কিমান ৰেংকত থাকিব। পঢ়িছিলোঁ সেনেকৈ আৰু যে ফাৰ্ষ্ট ৰেংকে লাগে, তেনেকৈ পঢ়িছিলোঁ, বাট সেয়াই আৰু, ৰিজাল্ট দিলে ঠিকেই, ভালেই হ'ল আৰু। কেনেকৈ পঢ়িছিলা অকণ ক'বা নেকি? নে এনেই ভাবে যে মানুহে বহুত সময় বহুত ঘণ্টা ঘণ্টা পঢ়িব লাগে, এটা পঢ়াৰ এটা মই মানে সময় ধৰি পঢ়া নাছিলোঁ। যেতিয়া সাৰ পালোঁ, সাৰ পাই পেলাই মোৰ বেলেগ কাম নাই, গা ধোৱা মুখ ধোৱা এইখিনিৰ বাহিৰে খালি পঢ়াই। মই মানে ভাল লাগে পঢ়ি পেলাই, মোৰ নিকেতৰ যিখিনি কিতাপ থাকে সেইখিনিও পঢ়োঁ, সেইখিনি পঢ়া হোৱাৰ পিছত ফিজিক্স মোৰ বহুত ভাল লাগে, ফিজিক্স আৰু মেথছ, সেইকাৰণে ফিজিক্স আৰু মেথছ পঢ়োঁ বাহিৰা। তাৰপিছত বাহিৰা দুই এখন কিতাপ পঢ়োঁ, তাৰপিছত ইংলিছ নিউজ পেপাৰো পঢ়িছিলোঁ, সেনেকৈ আৰু চলাই নিছিলোঁ পঢ়াখিনি। ৰেফাৰেঞ্চ বুক তেনেকুৱা মই লোৱা নাছিলোঁ, মই ভাবিছিলোঁ যে যিখিনি কিতাপত আছে সেইখিনিৰ পৰাই আহিব, কিতাপখন যদি থৰলি পঢ়োঁ তেতিয়াহ'লে নোৱাৰাৰ কোনো প্ৰশ্নই নাহে, তেনেকৈ পঢ়িছিলোঁ। আৰু মই মোৰ মানে যিখন আমাৰ এন চি আৰ টি বুক হয় সেইখন বহুবাৰ পঢ়িছিলোঁ, হয়তো মই 10-15 বাৰ পঢ়িছিলোঁ এখন কিতাপ গোটেই বছৰ মিলাই পেলাই। তাৰপিছত সেনেকৈয়ে আৰু দিছিলোঁ পৰীক্ষা। পঢ়াৰ বাহিৰেও কি ভাল হবি তোমাৰ কি আছে? পঢ়াৰ বাহিৰে ক'বলৈ গ'লে মোৰ তেনেকুৱা হবি নাইয়ে, মানে মই পঢ়ি পেলাই ভাল পাওঁ। কীবোৰ্ড শিকিছিলোঁ কিন্তু মানে কীবোৰ্ড শিকা আধৰুৱা হৈ ৰ'ল, মানে মোৰ এনেকুৱা লাগে যে মই এইখিনি সময়ত পঢ়া দিব পাৰোঁ, এইখিনি সময় বেলেগ কৰাতকৈ, সেইকাৰণে মানে পঢ়িছিলোঁৱেই আৰু সেইখিনি সময়ো, তেনেকৈ ভাল লাগিছিল। বাকী ভাল লাগে গান গুণগুণাই, মানে গাব নোৱাৰোঁ তথাপি মনৰ ভিতৰতে আৰু গুণগুণাই, তেনেকুৱা আৰু। ঘৰত কোন কোন আছে তোমালোকৰ? ঘৰত মোৰ দেউতা আছে, মা আছে, দাদা আছে আৰু আইতা আছে। মৌসুমী, আপোনাৰ প্ৰতিটো প্ৰশ্নৰ উত্তৰ খুব সুন্দৰকৈ মুখত হাঁহিটো লৈ উত্তৰটো দি গৈছে প্ৰথম স্থান প্ৰাপক হৃদম ঠাকুৰীয়াই। মৌসুমী, যদি আপুনি প্ৰশ্নটো কৰে যে অসমীয়া মাধ্যম বাৰে বাৰে এটা চৰ্চিত প্ৰশ্ন, প্ৰতিবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰিবৰ দিনাই এই প্ৰশ্নটোৱে বিশেষভাৱে প্ৰাসংগিক হৈ উঠে। অসমীয়া মাধ্যমৰ ছাত্ৰই প্ৰথম স্থান লাভ কৰিছে, মাধ্যম অন্তৰায় নহয় বুলি কোৱা হয়, সেই কথাই পুনৰবাৰ প্ৰমাণ কৰি দেখুৱালে অসমীয়া মাধ্যমৰ এইগৰাকী মেধাৱী ছাত্ৰই। মৌসুমী, হয় হয় নিশ্চয়কৈ জয়ন্ত, আপুনি ঠিক প্ৰশ্নই কৰিছে। স্থান প্ৰাপ্তৰ ক্ষেত্ৰত যিহেতু মাধ্যমটো এটা অন্তৰায় বুলিও কোনো কোনো লোকে কয়, তুমি কি ভাবা? তুমিতো অসমীয়া মাধ্যমত পঢ়িছা। নাই, মই নাভাবোঁ যে মাধ্যম কেতিয়াবা অন্তৰায় হ'ব পাৰে।
সেইটো আমাৰ সম্পূৰ্ণ নিজৰ কথা যে আমি ভাষা এটা শিকিব বিচাৰোঁ নিবিচাৰোঁ। আমি এতিয়া অসমীয়া মাধ্যমৰ শিক্ষানুষ্ঠানত পঢ়িলেও যে আমি ইংলিছ শিকিব নোৱাৰোঁ এনেকুৱা নহয়। ইংলিছ শিকাৰ কাৰণে বাহিৰা কিছুমান কাৰ্য কৰিব পাৰোঁ, ধৰি লওক আমি বাহিৰা দুই এখন ইংলিছৰ কিতাপ পঢ়িলোঁ, ইংলিছ নিউজ পেপাৰ পঢ়িলোঁ, তেনেকুৱা আমি ইংলিছ শিকিব পাৰোঁ। আৰু বাকী অসমীয়া মাধ্যমৰ শিক্ষা আৰু ইংলিছ মাধ্যমৰ শিক্ষাক মই কোনো বেলেগ বুলি নাভাবোঁ। যিখন একেধৰণে পঢ়োঁ সেইখনেই আমাৰ সকলো ক্ষেত্ৰতে একেই শিক্ষাই প্ৰদান কৰিব, অন্তৰায় হ'ব নোৱাৰে। এতিয়া যিখিনি তোমাৰ ধৰা সৰু তোমাৰ যিখিনি আহিব লগা ল'ৰা ছোৱালী পৰীক্ষা দিব পিছত, তেওঁলোকক তুমি কি ক'ব বিচাৰিবা এই ক্ষেত্ৰত? মই তেওঁলোকক খালি ক'ব বিচাৰিম যে নিজৰ পেচনটো ফ'ল' কৰা, নিজৰ ড্ৰিম ফ'ল' কৰা, যিটো কৰি ভাল পোৱা, যিটো নিজৰ কেৰিয়াৰ কৰিব পাৰা সেইটো কৰা। মই নিবিচাৰোঁ যে যোনে পঢ়ি পেলাই ভাল নাপায় তেওঁলোকে জোৰ কৰি কৰি পঢ়ক, যিটো তুমি পিছলৈকে যাই পেলাই যদি দুখ পোৱা কিবা এটা কাম কৰি, তাতকৈ সেইটো কাম নকৰাই ভাল, পিছত যাতে ৰিগ্ৰেট নহয়। সেইকাৰণে যিটো ভাল পোৱা, যিটো তুমি কেৰিয়াৰ গঢ়িব পাৰা আৰু চব সকলোতকৈ ভাল হ'ব পাৰা, তুমি সেইটোৱে কৰা। মই খালি সেইটোৱে ক'ব বিচাৰিম। এতিয়া তুমি যিহেতু ইয়াত কোচিং কৰি আছা, ইঞ্জিনিয়াৰিঙৰ কথা কৈছা, এইখিনি কণ্টিনিউ কৰিবা নে? মই এইখিনি কোচিং কৰিম, দুই বছৰ কোচিং কৰি পেলাই তাৰপিছত যিহেতু বুলি মিন্স প্লাই এডভান্স কোৱালিফাই হৈ মই আই এছ চি বেংগলোৰতে এডমিট হ'ব বিচাৰিছোঁ। তাৰ কাৰণে এটা ভাল ৰেংক আহিব লাগিব, গতিকে তাৰ কাৰণে কষ্ট কৰিম। মেট্ৰিকত যেনেদৰে আহিছে প্ৰথম ৰেংক, তেনেকৈ যাতে মোৰ পৰীক্ষাটো ভালদৰে ভাল কৰিব পাৰোঁ, সেয়াই আশা আৰু। তোমাক এটা ভাল লাগিছে, তুমি খুব হাঁহি হাঁহি উত্তৰ দিছা। সাধাৰণতে দেখা যায় কিছুমান ল'ৰা ছোৱালী খুব চিৰিয়াছ হৈ থকা যেন লাগে, তুমি প্ৰেছাৰটো এনেকৈ নাইকিয়া কৰা নেকি, যে মানে যিটো এটা লোড থাকে মূৰত, প্ৰেছাৰ এটা থাকে পঢ়াৰ, সেইটো তুমি এনেকৈ কৰা নেকি? খুব ধুনীয়াকৈ তুমি হাঁহি হাঁহি উত্তৰ। নাই, মোৰ পঢ়াটো কেতিয়াও প্ৰেছাৰ যেন নালাগে, মানে ঠিকে আছে, পঢ়িছোঁ, কেতিয়াবা অকণমান হেয়া লাগিছে, বেয়া লাগিছে, অকণমান হাঁহিছোঁ, গান গাইছোঁ, সেয়াই আৰু। ফূৰ্তিও কৰোঁ, খেলোঁ লগৰবোৰৰ লগত, লগৰবোৰৰ কথা পাতোঁ, তাৰপিছত পঢ়া পাতিও কৰোঁ, এনেকে যি মন যায় কৰোঁ আৰু, মানে ভাল লাগে। এনেকে মোৰ প্ৰেচাৰ কেতিয়া এনেকে বিল্ডআপ হোৱা নাছিল। তাৰপিছত মা দেউতাটো বহুত ছাপৰ্টিভ আছিল, কেতিয়া এনেকে প্ৰেচাৰ পৰিব দিয়া নাছিল। আনকি মই যদি বেছিকে পঢ়োঁ কৈছিলে, আৰু শুই থাক এতিয়া, ইমান পঢ়িলি। তাৰপিছত তেনেকে আৰু মোৰ সেয়া প্ৰেচাৰ কেতিয়াও এনেকে বিল্ডআপ হোৱা নাছিল। যেতিয়াই মন গৈছিল তেতিয়াই পঢ়িছিলা? কি গান ভাল পোৱা, কাৰ গান ভাল পোৱা থাকিব অকণমানটো? এনেই জুবিন গাৰ্গৰ গান ভাল পাওঁ বহুত, তাৰপিছত আৰু ইংৰাজী, হিন্দী, এইবোৰ বেলেগ বেলেগ ভাষাৰ গানো, কেতিয়াবা ইনষ্ট্ৰুমেণ্টেল গানো শুনো, অকণমান মনটো এনেই ৰিলেক্স কৰিবলৈ, টোপনি নিয়াবলৈ, তেনেদৰে আৰু গানবোৰ শুনো। নাই, মোৰ গান মাত বহুত বেয়া, মই গান গাব নোৱাৰো, নাই সেইটো গুণগুণামৰ ভিতৰত। মৌচুমী, ছ'চিয়েল মিডিয়াৰ ব্যৱহাৰৰ ওপৰত কি ক'ব? ছ'চিয়েল মিডিয়াৰ ব্যৱহাৰ আজিকালি বহুলভাৱে জনপ্ৰিয় যুৱ প্ৰজন্মৰ মাজত, বিশেষকৈ শিক্ষাৰ্থীসকলে ব্যৱহাৰ কৰে, গতিকে মেট্ৰিকৰ সময়ছোৱাত হৃদমে ছ'চিয়েল মিডিয়াৰ কেনেদৰে ব্যৱহাৰ কৰিছে? ছ'চিয়েল মিডিয়া মোৰ হোৱাটছএপটো আছে বাৰু, হোৱাটছএপ যদি মানে মাৰটোৱে আছে, সেইটোকে ইউজ কৰোঁ, আৰু বাকী তেনে মোৰ কোনো ছ'চিয়েল মিডিয়া নাই। মোৰ ইনষ্টাগ্ৰামৰ এটা একাউণ্ট আছে, যদি মই ভাবিলোঁ যে এইবিলাকো লাভ নাই, গতিকে এইবিলাক ডিলিট কৰি দিয়াই ভাল, সেইকাৰণে মই তাৰপিছত আৰু ইউজ কৰা নাই, সেইবোৰ অকল হোৱাটছএপটোৱে আছে। মানে প্ৰয়োজন বোধ কৰা নাই এতিয়া ফেচবুক, টুইটাৰ? নাই নাই নাই, প্ৰয়োজন বোধ তেনেকৈ কৰা নাই। বাকী হোৱাটছএপত মাজে মাজে আমাৰ গ্ৰুপো আছে কিছুমান, এয়া এলেনৰ পৰা গ্ৰুপ খুলিছে, আমাৰ নিকেনাটো গ্ৰুপ আছিল, গতিকে হোৱাটছএপটো লাগে বহুত ক্ষেত্ৰত। আৰু ইউটিউব অৱশ্যে মই ইউজ কৰোঁ, কিবা এটা বস্তু বুজি নাপালে বা গুগলতো চাৰ্চ কৰোঁ, তেনেকৈ কিছুমান ডাউটলিঙৰ কাৰণে মই ইউটিউবো ইউজ কৰোঁ বাৰু। এতিয়া তুমি কি ভাবা যে আজিকালি সবৰ হাততো ফোন থাকেই, সেইটো ইউজৰ ওপৰত কথা নহয় জানো? হয়, নিশ্চয় নিশ্চয় নিশ্চয়, কেনেকৈ ইউজ কৰিছা? নিশ্চয় ইউজৰ ওপৰত, সেইটো এতিয়া মানে কণ্ট্ৰল কৰিব লাগিব, আৰু কণ্ট্ৰল কৰাটো ইমান সহজো নহয়, মইও মানিছোঁ বাৰু এইবিলাক ডিষ্ট্ৰেকশ্যন আছে, কিন্তু এটা কাম কৰিব পাৰে, পঢ়াৰ সময়তো পঢ়িব লাগে, গতিকে সেইখিনি সময়ত মোবাইলটো ছুইচ অফ কৰি পেলাই বেলেগকৈ পাৰিলে বেলেগ এটা ৰুমত থৈ দিয়ক, যাতে আপোনাৰ ইচ্ছা গ'লেও সেইটো আনিবলৈ সহজ নহয়, তাৰপিছত সেইখিনি মোবাইলটো আনিব নোৱাৰিলে পঢ়িবই লাগিব, গতিকে তেনেকেই সেইবিলাক ডিষ্ট্ৰেকশ্যন লাহে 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 কমাই পেলাই সেইবোৰ একেবাৰে নোহোৱা হৈ যাব পিছলৈকে ডিষ্ট্ৰেকশ্যন। মই সেইটোৱে কাম কৰোঁ, মোবাইলটো যেতিয়া নালাগে এয়াৰপ্লেন মোড অন কৰি পেলাই থৈ দিওঁ, ৰাতি মা দেউতাহঁতক ফোন কৰিব লাগিলে অন কৰোঁ, কেতিয়াবা কোনোবা এটা ভিডিঅ' চাব লাগিলে অন কৰোঁ। আৰু বহুত ক্ষেত্ৰত হয় যে আমি কোনোবা এটা বস্তু পঢ়িলোঁ, এইটোৰ পৰা বহুতকেইটা ডাউট ওলাল, এতিয়া এটা ডাউট ওলালে মোবাইলটো চালোঁ, মোবাইলটো খুলিলেই আমাৰ বহুতখিনি বস্তু চোৱা যায়, কিন্তু স্ক্ৰল কৰি কৰি থকা যায়, সেইকাৰণে ডাউটবিলাক এটা এটাকে লিখি ৰাখক, লিখি ৰাখি পেলাই একেলগে যেতিয়া মোবাইলটো চাম তেতিয়া সেইখিনি ডাউট একেলগে সোধক, তাতে যাতে বেছি টাইম ৱেষ্ট নহয়, সেইটোৱে কথা আৰু। মানে হেবিট হ'ব নালাগে, নহয়? নাই নাই নাই, মোবাইলটো কেতিয়া হেবিট হ'ব নোৱাৰে, আৰু এইটো আমাৰ মানে এটা পাৰ্টো হ'ব নালাগে জীৱন, আমি এইটো এটা টুল টুল বুলি ইউজ কৰিব লাগে, সেয়াই আৰু। মোবাইলৰ ব্যৱহাৰ বিশেষকৈ সেইটো আৰু, তাকে আজিকালিৰ যিটো ব্যৱহাৰ সেইটো এতিয়া চেষ্টা কৰিলে কমিব,
যে অসমৰ শিক্ষা ব্যৱস্থাৰ ওপৰত কি ধৰণৰ তেওঁৰ ধাৰণা, অসমৰ সমাজ ব্যৱস্থা, অসমৰ ৰাজনীতিৰ ওপৰত বা সমান্তৰালকৈ যিটো ব্ৰেইন ড্ৰেইন প্ৰক্ৰিয়া চলি আহিছে, তেওঁ নিজৰো ভৱিষ্যত পৰিকল্পনা আছে যে বেংগালুৰুত তেওঁ ভৱিষ্যতে নামভৰ্তি কৰিব উচ্চ শিক্ষা গ্ৰহণৰ বাবে, গতিকে এই প্ৰক্ৰিয়াসমূহৰ ওপৰত চমুকৈ কি ক'ব তেওঁ? শেষৰটো প্ৰশ্ন তোমাক, অসমৰ যিটো বৰ্তমান শিক্ষা ব্যৱস্থা বা তুমি নিজেও মেট্ৰিক পৰীক্ষাৰ সময়ত গম পাইছিলা পৰীক্ষা প্ৰশ্নকাকত ফাদিল বা এনেকুৱা ধৰণৰ বহুত ঘটনা হৈ গৈছিলে, শিক্ষা ব্যৱস্থা বা ইয়াৰ যিটো অসমৰ যিটো বৰ্তমানৰ পৰিৱেশ পৰিস্থিতি ব্ৰেইন ড্ৰেইন এইকেইটা বিষয়ৰ ওপৰত কি ক'ব বিচাৰিবা? মানে এতিয়া শিক্ষা ব্যৱস্থাটোক আমি এতিয়া দুখ দিলে মোৰ মতে শিক্ষাৰ্থী হিচাপে দুখ দিয়াটো আমাৰ কাৰণে উচিত নহয়, কাৰণ যিয়ে শিক্ষা ব্যৱস্থা হওক সেইটো দিয়ে আমি শিক্ষা লৈ পেলাই আগবাঢ়ি যাবই লাগিব, আমি কেতিয়াও সেইটোক এটা এক্সকিউজ কৰি ল'ব নোৱাৰোঁ। এতিয়া পৰীক্ষাৰ প্ৰশ্ন আগত ফাটি লৈছিল, বহুতে কৈছিল যে পৰীক্ষা নিদিওঁ, এইটো নকৰোঁ এইটো নকৰোঁ, কিন্তু কথাটো হ'ল যে পৰীক্ষা নিদিবলৈ কৰিম কি, আমি পঢ়িবই লাগিব, পৰীক্ষা দিবই লাগিব। আৰু যেনে আমাৰ ক্লাছ টেনৰ অসমীয়া কিতাপখনত এটা বাক্য আছে যে শিক্ষা ব্যৱস্থা যেনেকুৱা হ'লেও আমি সেই শিক্ষাৰে শিক্ষিত হ'বলৈ নিজে শিক্ষিত হ'ব লাগিব আৰু আন দহজনকো শিক্ষিত কৰিব লাগিব। গতিকে আমি শিক্ষা ব্যৱস্থাটোক দোষ দিব নোৱাৰোঁ, সেই শিক্ষা ব্যৱস্থাটোৰ পৰা শিক্ষা ভালখিনি লৈ পেলাই আমি হয়তো পিছলৈকে ডাঙৰ হৈ পেলাই এইটো আমি ৰিফৰ্ম কৰিব পাৰোঁ। গতিকে বৰ্তমান সময়ত সেই শিক্ষা ব্যৱস্থাটোকে লৈ পেলাই যাব লাগিব, সেইটোৱে ক'ব বিচাৰোঁ। আৰু যিটো আমাৰ এতিয়া ব্ৰেইন ড্ৰেইনৰ কথা ক'লো যে ইয়াৰ পৰা ভাল ল'ৰা ছোৱালীখিনি বাহিৰত পঢ়িবলৈ যায় বা ইয়াত সেইখিনি হয়তো নাপায়, সেই ক্ষেত্ৰত সেই ক্ষেত্ৰত মানে মই তেনে কোনো মতামত দিব নিবিচাৰিম, কাৰণ বৰ্তমানে আমাৰ অসমত বহুখিনি সুবিধা আহিছে, যেনে এল এন কেৰিয়াৰ ইনষ্টিটিউট য'ত মই এতিয়া কোচিং কৰি আছো, সেইটো 2018 মানলৈকে চাগে গুৱাহাটীতে নাছিল। মৌচুমী, আমি বিদায় জনাম, হৃদমক আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছো, শুভেচ্ছা জ্ঞাপন কৰিছো আৰু অধিক উজ্জ্বল হওক তেওঁৰ শৈক্ষিক ভৱিষ্যত। বিদায় জনাম মৌচুমী, আৰু সুন্দৰকৈ কথাখিনি কৈছে প্ৰথম স্থান প্ৰাপক এয়া হৃদম ঠাকুৰীয়া, তেওঁ শংকৰদেৱ শিশু নিকেতন ঢেকীয়াজুলিৰ পৰা প্ৰথম স্থান লাভ কৰি শোণিতপুৰ জিলাৰ লগতে সমগ্ৰ অসমবাসীক এই মুহূৰ্তত গৌৰৱান্বিত কৰিছে।